সঁচাকৈ 25th মে'ত ৰিজাল্ট দিবনে মেট্ৰিকৰ ৰিজাল্ট? তো এই কথাষাৰ বহুতৰ মনতে প্ৰশ্ন উঠি আছে আৰু বহুতে সুধিও আছে মোক যে 25 আমাৰ যি মে' আছে তাত ৰিজাল্ট দিবনে নাই। তো আজি সেই প্ৰশ্ন উত্তৰ লৈ আহিছোঁ, তেন্তে হা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই তোমালোকক আগতো কৈছিলোঁ যে মেট্ৰিকৰ ৰিজাল্টটো কি হয়, যে তেওঁলোকে লাষ্টত এখন মিটিং পাতে, তো মেট্ৰিকৰ ৰিজাল্টটো তেতিয়া ডিচাইড কৰে যে কিমান তাৰিখে দিয়া যায়। তো তোমালোকৰ এতিয়া টাৰ্গেটত আছে কি 25, 26, 27, এই তিনিটা ডে টাৰ্গেটত আছে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ। তো খুব সম্ভৱত তোমালোকৰ এই তিনিটা মানে এই তিনিটা ডেটৰ ভিতৰতে তোমালোকৰ মেট্ৰিকৰ ৰিজাল্টটো দিয়া হ'ব। কিন্তু যিমান পাৰে তেওঁলোকে চেষ্টা কৰিছে যে যাতে 25ত তেওঁলোকে ৰিজাল্টটো দিব পাৰে, কাৰণ প্ৰায় সম্পূৰ্ণ গোটেইখিনি কামখিনি সম্পূৰ্ণ হৈ আহিছে। গতিকে তেওঁলোকে যিমান পাৰে সোনকালে দিবলৈ চেষ্টা কৰি আছে। তোমালোকে মানে 25তো দিব পাৰে বা 26তো দিব পাৰে, 27তো দিব পাৰে। তো এটা শ্বৰ্ট নোটিচ এটা আহিব তোমালোকৰ অতি সোনকালে, তোমাৰ দেখা পাবা যে ৰিজাল্ট দিয়াৰ আগত এটা নোটিচ প্ৰকাশ কৰা হয়। তো সেই নোটিচখনো তোমালোকে সোনকালে দেখা পাবা। তো কেতিয়া দিয়ে মোৰ কনফাৰ্ম নহয়, এই তিনিটা ডেটৰ ভিতৰত কিবা এটা দিব। আৰু যদি কাম যদি কিবা ফচি যায় বা কিবা হৈ যায় তেতিয়া হয়তো অকণ বেকো হ'ব পাৰে, কিন্তু তোমালোকে ধৰি ৰাখা যে 25, 26, 27, কিন্তু মষ্ট প্ৰবেবলি কি হ'ব পাৰে তোমালোকৰ 25তে হয়তো ৰিজাল্টটো দিব পাৰে। তাতে হায়াৰ ছেকেণ্ডেৰীৰ কি হ'ব, এই দুই এদিন আগ পিছতে কি হ'ব, হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো প্ৰকাশ পাব। তো গতিকে যিসকল হায়াৰ ছেকেণ্ডেৰী দিছে তেওঁলোকেও ইমান চিন্তা কৰিবলগীয়া নাই, মেট্ৰিকৰ দুদিনমান পিছতে বা এদিন পিছত বা দুদিন পিছতে তেওঁলোকৰো ৰিজাল্ট প্ৰকাশ পাব। তেন্তে আজিৰ ভিডিঅ'টো এইখিনি আছিল ক'বলগীয়া। আজিৰ ভিডিঅ'টো এনেকৈ কৰিলোঁ, কি পচিং ইউ কেন লাৰ্ণ।